আছে মোৰ আন এটা ভিডিঅ' সৈতে মোৰ চেনেল ৰামধেনুলৈ আজি আপোনালোকক দেখুৱাম কালচাৰ কেনেকৈ কৰি দেখাইছিলোঁ মোৰ আগৰ ভিডিঅ'টোত গ্ৰাম ষ্টেণ্ড কেনেকৈ কৰি দেখাইছিলোঁ আৰু আজি সেই কালচাৰ কৰা যিটো প্লেটটো মিডিয়াটো সেইটো কেনেকৈ বনাই আপোনালোকক আজি দেখুৱাম আৰু আপোনালোকে ভিডিঅ'টো চাব কেনেকৈ বনায় শেষলৈকে ভিডিঅ'টো চাব আৰু যদি ভাল পায় ভিডিঅ'টো চাই ভাল পায় তেনে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু যদি মোৰ আগৰ ভিডিঅ'কেইটা চোৱা নাই তেনেহ'লে ডেছক্ৰিপশ্যনত মোৰ লিংকটো দিয়া আছে সেই লিংকটো খুলি পেলাই মোৰ আগৰ ভিডিঅ'কেইটা চাব আৰু আজি মোৰ লগত থাকিব মোৰ সহযোগী প্ৰীতম ভূঞা সিও মোৰ লগত থাকিব গতিকে আপোনালোকো থাকিব সম্পূৰ্ণ ভিডিঅ'টো চাব তেনেহ'লে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ আপোনালোকক মই মিডিয়া কেনেকৈ বনায় সেইটো দেখুৱাম মিডিয়া ৰুমত আহিছোঁ আৰু ইয়াত আছে ইয়াত মিডিয়াখিনি আগাৰবিলাক আছে ইয়াত গোটেই আগাৰ হয় বেলেগ বেলেগ মিডিয়া আপোনাৰ কালচাৰ প্লেট বনাবৰ কাৰণে বেলেগ ইয়াত আগাৰ বটলবিলাক আছে এতিয়া আমি মূলা হিংটন আগাৰ আৰু প্লেট বনাম এইটো ইউৰিনৰ কাৰণে আৰু এইটো MHA মূলা হিংটন আগাৰ এই দুটা বনাম আমি গতিকে এই দুটা আমি ইয়াৰ পৰা লৈছোঁ লৈ পেলাই আমি ইয়াত ৰাখিছোঁ এতিয়া আমি মিডিয়া এটা বনাবৰ কাৰণে আমাক আগাৰটো লাগিব আৰু কনিকেল ফ্লাক্স লাগিব আৰু ডিষ্টিল ৱাটাৰ লাগিব আৰু আমি দুটা মিডিয়া বনাবৰ কাৰণে দুটা কনিকেল ফ্লাক্স লৈছোঁ আৰু 100 ml বনাবৰ কাৰণে এইটো এটা 100 ml লৈছোঁ আৰু এইটো এটা 100 ml লৈছোঁ এটা প্লেট বনাম আৰু এটা MHA বনাম মূলা হিংটন আগাৰ আৰু এইটো আমাৰ ৱেট জুখিবৰ কাৰণে আমি ৱেট ইয়াত জুখি পেলাই আগাৰটো জুখি পেলাই আমি ইয়াত দিম আৰু তাৰপিছত ডিষ্টিল ৱাটাৰ দিম দি পেলাই মিক্স কৰি পেলাই আমি কটন প্লাগ দি অটোক্লেভত দিম আমি ফাৰ্ষ্ট প্লেট মিডিয়াটো আমি হেৰি কৰিম ৱেট জুখিম ইয়াত 36.15 গ্ৰাম দিব দিছে আমি যিহেতু 100 ml বনাম গতিকে 100 ml বনালে আমাৰ 3.6 গ্ৰাম আমি আগাৰ ল'ব লাগিব আৰু সেইটো আমি ডিষ্টিল ৱাটাৰ 100 ml ডিষ্টিল ৱাটাৰ মিক্স কৰিব লাগিব এতিয়া আমি ৱেটটো জুখিম $3.6 গ্ৰাম দিব লাগিব এইটো প্ৰায় 3.6 মানে অলপ বেছিকৈ লোৱা হৈছে কাৰণ কাগজখন অকণমান লাগি যাবৰ কাৰণে এতিয়া আমি ডিষ্টিল ৱাটাৰটো ইয়াত 100 ml দিম দিয়াৰ পাছত আমি এইটো মিক্স কৰিম আৰু এইটো যে কটন আছে এইটো কটন দি আমি মুখখন বন্ধ কৰি দিম এইটো আমি 100 ml ডিষ্টিল ৱাটাৰ দিলোঁ আৰু 3.6 গ্ৰাম আমি আগাৰটো দিলোঁ দি পেলাই মিক্স কৰিলোঁ আৰু কটন প্লাগটো লগালোঁ ঠিক তেনেদৰে আমি MHAটো তেনেকৈ 100 ml বনাম ইয়াত এইটো বেলেগে ৱেইট কৰি জুখিম তাৰপিছত আমি অটোক্লেভ কৰিম আৰু অটোক্লেভ হোৱাৰ পিছত আমি প্লেটত প'ৰ কৰিম দুইটা গতিকে আমি ইটো MHAটো বনাম এতিয়া এনেকৈ এতিয়া আমি এইটো ৰেডি হৈ গ'ল অটোক্লেভত বনাম তাৰ আগত আমি এইটো টেপটো ইয়াত মাৰি দিম এইটো ইণ্ডিকেটৰ হয় আৰু এইটো মাৰিম যদি এইটো ব্লেক কালাৰ হৈ যায় তেতিয়া এইটো অটোক্লেভটো ঠিক আছে বুলি আমি গম পাম এতিয়া এনেকৈ মাৰি দিম ৰেডি হৈ গ'ল এতিয়া আমি ইয়াত ভৰাম অটোক্লেভত এইটো ইয়াত ভৰাম এতিয়া আমি ইয়াত ভৰাম অটোক্লেভৰ ভিতৰত ভৰাৰ পাছত এইটো এতিয়া আমি লক কৰি দিম হৈ গ'ল এতিয়া আমি ইয়াত ছুইচটো অন কৰিম এইটো অন কৰিম এইটো অন কৰিম আৰু এইটো
ষ্ট্ৰিম ৰিলিজ ভালটো আমি অফ কৰি দিম, টাইট কৰি দিম এইটো। এতিয়া ইয়াত যিটো মিটাৰটো, এইটো মিটাৰ দেখাইছে, ইয়াতো যিটো মিটাৰটো এইটো 15 হৈ আছে। ইয়াত 15ত যেতিয়া লাগিবগৈ তেতিয়া প্ৰথম হুইচেলটো মাৰিব, আৰু সেই প্ৰথম হুইচেলটো মৰাৰ পৰা 15 মিনিট পিছত আমি অট'ক্লেভটো অফ কৰিব লাগিব। আৰু অফ কৰাৰ পিছত অলপ সময় ঠাণ্ডা হোৱাৰ পিছত আমি সেই মিডিয়াখিনি উলিয়াই পেলাই আমি পেট্ৰি ডিছত আমি প'ৰ কৰিম। এতিয়া 15 LBS হোৱালৈকে আমি এইটো অন কৰি ৰাখিব লাগিব। 15 LBS হোৱাৰ পিছত প্ৰথম যিটো হুইচেল মাৰিব তাৰ পৰা 15 মিনিট আমি ৰখিব লাগিব। তাৰপিছত 15 মিনিট হোৱাৰ পিছত আমি এইটো অফ কৰিব লাগিব। তেনেহ'লে আমি অপেক্ষা কৰোঁ। ঠাণ্ডা হোৱাৰ পিছত আমি ইয়াৰ পৰা মিডিয়াটো উলিয়াই পেলাই আমি প্লেটত প'ৰ কৰিম। এইটো অফ হ'ল, আৰু আমি এতিয়া ঠাণ্ডা হোৱাৰ পিছত এইটো আমি উলিয়াই প্লেটত প'ৰ কৰিম পেট্ৰি ডিছত। 15 LBSত লাগি আছে বৰ্তমান, আৰু এই কাটাডাল যেতিয়া ইয়াত আহি পেলাই 0ত লাগিব তেতিয়া আমি অট'ক্লেভটো খুলিম, আৰু খুলি পেলাই আমি পেট্ৰি ডিছত এই মিডিয়াখিনি প'ৰ কৰিম। এতিয়া আমি এই কাটাডাল আমি 0লৈ অহালৈ ৰখিব লাগিব। কাটাডাল 0ত লাগিলেহি এতিয়া আমি অট'ক্লেভটো খুলিম অট'ক্লেভটো। যেতিয়া আমি আমাৰ মিডিয়াটো ৰেডি হৈছে অট'ক্লেভত, আৰু অট'ক্লেভৰ পৰা আমি উলিয়াম। তাৰপিছত আমি এই যিটো সৰু পেট্ৰি ডিছ আছে ইয়াত আমি ক্লে মিডিয়াটো প'ৰ কৰিম। গতিকে সৰুখিনি ক্লেটো কৰিম আৰু ডাঙৰ পেট্ৰি ডিছত মূলাহীন আগাৰটো প'ৰ কৰিম। এতিয়া এইখিনি কাটি লৈছোঁ, পেট্ৰিখিনি আগতে ৰেডি কৰি লৈছোঁ। তাৰপিছত অট'ক্লেভটো খুলি পেলাই আমি মিডিয়াটো প'ৰ কৰিম। এতিয়া আপোনালোকে দেখা পাইছে এইটো আমি যিটো ইণ্ডিকেটৰ লগাইছিলোঁ, এইটো ইণ্ডিকেটৰ আছিলে, বগা ৰঙৰ আছিলে। এইটো আমি ইণ্ডিকেটৰ মাৰিছিলোঁ। এতিয়া ইয়াত এইটো ক'লা আঁচ হৈ গৈছে। যদি ক'লা আঁচ নহ'লহেঁতেন তেতিয়াহ'লে এইটো অট'ক্লেভটো বেয়া বা কিবা এটা বেয়া হ'লহেঁতেন। কিন্তু এতিয়া যিহেতু ইণ্ডিকেটৰটো ক'লা আঁচ পৰিছে এনেকৈ, আমি গম পালোঁ যে অট'ক্লেভটো ঠিক হৈছে বা ষ্টেৰিলাইজেশ্যনটো প্ৰপাৰ ষ্টেৰিলাইজেশ্যন হৈছে। এতিয়া আমি এইটো প্লেটত এনেকৈ প'ৰ কৰিম। প্লেটখন এনেকৈ আধা লগাই দিম। এইটো 6 mm থিকনেছটো হ'ব লাগে মিডিয়াটোৰ। আমাৰ এইখিনি ক্লে মিডিয়াটো আমাৰ গোটেইখিনি প'ৰ কৰা হৈছে। ইমানখিনি প্লেট হ'ল। এতিয়া আমি যিটো মলাৰ হিন্দৰ আগাৰ আছিলে সেইটো আমি তেনেদৰে ডাঙৰ প্লেটত কৰিম। এইটো সৰু প্লেটত কৰিছোঁ, আৰু MHCটো আমি ডাঙৰ প্লেটত কৰিম। আৰু ডাঙৰ প্লেটত কৰাৰ পিছত যেতিয়া চলিড হ'ব, ঠাণ্ডা হ'ব, চলিড হ'ব, তেতিয়া আমি এইখিনি ফ্ৰিজত থ'ম। এই যিটো আমাৰ MHC আছিলে মলাৰ হিন্দৰ আগাৰ, এইটো আমি এতিয়া এই ডাঙৰ প্লেট কেইখনত আমি ৰেডি কৰি থৈছোঁ। ডাঙৰ প্লেট কেইখনত প'ৰ কৰিম। যেনেকৈ আমি প্লেটটো সৰু প্লেটত প'ৰ কৰিছিলোঁ, এতিয়া আমি ঠিক তেনেদৰে এই MHC মিডিয়াটো আমি ডাঙৰ প্লেটত প'ৰ কৰিম। আৰু এইটো প্লেট আছিলে, সৰু প্লেটত কৰিছিলোঁ। এতিয়া আমাৰ এয়া ৰেডি হৈ গ'ল। এতিয়া আমি ফ্ৰিজত ৰাখিম, আৰু যেতিয়া কালচাৰ আহিব ফ্ৰিজৰ পৰা উলিয়াই পেলাই আমি এই প্লেটত কালচাৰ কৰিম। যদি ইউৰিন আহে আমি ইয়াত কৰিম, আৰু যদি আমাৰ AST বহাব লাগে, এণ্টিবায়'টিক বহাব লাগে, তেতিয়া আমি এই MHC মিডিয়াত বহাম।
আমি ইয়া প্লেটখিনি আনিছোঁ ফ্ৰিজত থ'বৰ কাৰণে এতিয়া আমি এইটো ফ্ৰিজ আৰু ফ্ৰিজত আমি এনেকৈ এইখিনি ৰাখিম আৰু যেতিয়া আমাৰ কালচাৰ আহিব তেতিয়া আমি এইবিলাক যিবিলাক মিডিয়া আছে যিটো মিডিয়াত কালচাৰ কৰিব লাগে ইয়াৰ পৰা উলিয়াই আমি ইনকুবেটৰত ড্ৰাই কৰি পেলাই আমি কালচাৰ কৰিম বন্ধুসকল আপোনালোকে ইমান সময় দেখিলে যে কালচাৰ কৰিবৰ কাৰণে যি কালচাৰ মিডিয়া লাগে সেই মিডিয়া কেনেকৈ বনায় মই আপোনালোকক দেখালোঁ হয়তো কিমানখিনি দেখাব পাৰিছোঁ বা বুজাব পাৰিছোঁ নাজানো কিন্তু কেনেকৈ বনায় কালচাৰ প্লেট কেনেকৈ বনায় আপোনালোকক দেখালোঁ আৰু ভিডিঅ'টো যদি চাই ভাল পালে যদি কিবা বুজি পালে বা কিবা লাভ হৈছে যদি ভাবে তেনেহ'লে চেনেলটো লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু মোৰ আগৰ যিকেইটা লেবৰেটৰী ভিডিঅ' আছিলে কালচাৰ কেনেকৈ কৰে বা গ্ৰাম ষ্টেইন কেনেকৈ কৰে মাইক্ৰস্কোপত কেনেকৈ বেক্টেৰিয়া গ্ৰাম পজিটিভ বা গ্ৰাম নিগেটিভ বেক্টেৰিয়া কেনেকৈ চায় কেনেকৈ দেখা পায় সেইখিনি মই আগৰ দুটা ভিডিঅ' মই ভিডিঅ' বনাইছিলোঁ যদি ভিডিঅ' দুটা চোৱা নাই তেনেহ'লে মোৰ ডেছক্ৰিপশ্যনত সেই লিংক দুটা দিয়া হৈছে ভিডিঅ' দুটাৰ লিংকটো গৈ খুলি পেলাই চাব ভিডিঅ' দুটা আৰু এই ভিডিঅ'টো চাব সম্পূৰ্ণ চাব গতিকে মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ তেনেহ'লে আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিম তেনেহ'লে আজিলৈ ইমানতে ভিডিঅ'টো সামৰণি মাৰিছোঁ ধন্যবাদ